আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো আৰু এটা নতুন ভিডিঅ'ৰ সৈতে মই পুনৰ আপোনালোকৰ মাজত উপস্থিত আছো। তো বন্ধু-বান্ধৱীসকল, আপোনালোকে কোনো ধৰণৰ মেচিন ব্যৱহাৰ নকৰাকৈ ঘৰতে কেনেদৰে হোটেলৰ নিচিনা ডালগনা কফি বনাব পাৰে তাৰ এটা ৰেচিপি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছো। সো ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই থাকক। ফ্ৰেণ্ডসকল, ইয়াৰ বাবে মই এটা বাটিত 3 চামুচ কফি পাউডাৰ লৈ ল'ম আৰু ইয়াতে মই 2 টেবুলস্পুন চেনি মিক্স কৰি দিম। চেনি আপোনালোকে নিজৰ সোৱাদ অনুযায়ী কমাব বঢ়াব পাৰে। যদি আপুনি চেনি বেছি খায় তেনেহলে চেনি বেছিকৈ দিব পাৰে, যদি কম খায় তেনেহলে চেনি কমকৈ দিব পাৰে। পাউডাৰ সুগাৰ দিলে বেছি ভাল হয়। একচুৱেলি মোৰ ওচৰত পাউডাৰ সুগাৰ আনি থোৱা নাছিলে, সো মই ইয়াকে দি দিলো। ভালকৈ মিক্স কৰি ল'ম আৰু ইয়াতে মই গৰম পানী 2 চামুচ দি দিম। দিছো আৰু এইখিনি 10 মিনিট মান মই ভালকৈ ফেটি ল'ম, এনেকৈ মিক্স কৰি ল'ম। আৰু দেখিব 10 মিনিট মানৰ পাছত আপোনাৰ কফিৰ কালাৰটো চেঞ্জ হৈ যাব নিজে নিজে। খুব ভালদৰে ফেটি ল'ব এইখিনি। দেখিছে মই কোনো ধৰণৰ মেচিন ইউজ কৰা নাই, হাতেৰে কৰিছো চামুচে। মেচিন ইউজ কৰিলে কি হয়, আপোনাৰ কামটো সোনকালে হ'ব, কিন্তু মই ইয়াত কোনো ধৰণৰ মেচিন ইউজ কৰা নাই। আৰু দেখিছে কালাৰটো লাহে লাহে চেঞ্জ হ'ব ধৰিছে। এই বস্তুখিনি মিক্স হৈ যেতিয়ালৈকে এটা ক্ৰীমৰ লেয়াৰ লৈ নলয় তেতিয়ালৈকে আমি মিক্স কৰি থাকিব লাগিব ভালদৰে। দেখিছে নে লাহে লাহে কালাৰটো চেঞ্জ হৈ গৈ আছে। এতিয়া দেখিছে কফি কালাৰটো লাহে লাহে চেঞ্জ হৈ গৈছে। আৰু হ'ব লাগিব, ইমানতে নহ'ব। এইখিনি ঘুলি আছো, লগতে মই গৰম কৰি পেলাই গাখীৰ গেছত তুলি থৈ দিছো। মিক্সাৰ কালাৰটো আপোনালোকে চেঞ্জ দেখিবলৈ পাইছে। ইয়াত বিশেষকৈ পাউডাৰ চুগাৰ হ'লে বেছি ভাল হয়। মোৰ ওচৰত আনি থোৱা নাছিলে, সেইকাৰণে মই এইটোকে দি দিলো। একচুৱেলি মই এইটো বনাম বুলি ভবাও নাছিলো, পটককৈ মন গ'ল বনাবলৈ, সেইকাৰণে এনেকৈ বনাই দিলো। আৰু প্ৰায় 10 মিনিট মান ফেটাৰ পাছত মিশ্ৰণটো এনেকুৱা হৈছে। এতিয়া মই গাখীৰখিনি এটা গ্লাছত উলিয়াই ল'ম। গাখীৰ দিওঁতে মন কৰিব যে গ্লাছটোত সম্পূৰ্ণকৈ গাখীৰ দি দিব নালাগে, ওপৰ ফালে আধা খালী কৰি ৰাখিব। আৰু ইয়াতে মই বনাই ৰখা মিশ্ৰণটো দি দিম। এয়া চাওক, মোৰ ডালগনা কফি ৰেডি হৈ গ'ল। ইয়াৰ ওপৰতে মই জাষ্ট কফি পাউডাৰ দুটামান এনেই ছটিয়াই দিম। তো এয়া ৰেডি হৈ গ'ল মোৰ হোটেলৰ নিচিনা ডালগনা কফি। চ' টেষ্ট কৰোঁ। ৰেচিপিটো ভাল লাগিলে তেনেহ'লে এবাৰ ট্ৰাই কৰি চাব, নিশ্চয় বহুত ভাল লাগিছে খাবলৈ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আপোনালোকে মোৰ ভিডিঅ'সমূহ পাই থাকে। তো পিছত লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।